वायु पानी हवा खाए आज शिलचर दो पाबत गजा बंगाली संगठने भाषा अपमान भाषा होर्डिंग कलारंग हानि अतरा दी इकमें जमुस तीव्र गरीहना दीसूँ और आम स्पष्ट कथा यह दूटा संगठने कितनी ऊर क्षमा खोज लगे जैसे क्षमा नोजे आम जमुस कि तीव्रता आंदोलन करम और यह पाबत गजा संगठन विषय जिसके भाषा कलारंग हानि पीने बेनार होर्डिंग कलारंग हानि पीने अपमान करते हैं कि रास्ता पाले कि आठू कराए पिता हम यह स्पष्ट कथा और माननीय मुख्यमंत्री दाबी जाए उन्नीसश भाषा सरकार भाषा आईन हिसाब से प्रणयन हो भाषा सरकारी भाषा हिसाब से आईन प्रणयन हर पद शिलचर आज मैं शिलचर विरोधी बांगाली सकते भाषा अपमान कर सहस कर पे कि ग्रेप्तार कर स्पष्ट कथा ইমান আমাৰ অসমতে বঙালী ভাষা লিখিবলে এটা কোট ইমান সাহস পালে আৰু আমাৰ অসমীয়া জাতিৰ ভাষাক লৈ পেলাই যে ভাষাক লৈ ষড়যন্ত্ৰ বঙালীয়ে কৰি আছে স্পষ্ট কথা এই বঙালী কিন্তু ৰাজপথত উলংঘ কৰি আঁঠু কঢ়াইলে পিটিম আমাৰ অসমীয়া যুৱ মঞ্চৰ ফালৰ পৰা কৈ দিছোঁ আৰু যদি বঙালীয়ে যদি আমাৰ অসমীয়াগত সংঘৰ্ষ কৰিব মন আছে আঠ আঠকো চেলেঞ্জ দিছোঁ গুৱাহাটীলৈ আমিও যাম এবাৰ অসমীয়া যুৱ মঞ্চৰ অনুৱাই হিচাপে গুৱাহাটীলৈ কাৰ কিমান দম আছে কাৰ কিমান জাতিৰ দম আছে আমি সেইটো চাওঁ তই বঙালী জাতিৰ দম আছে নে আমাৰ অসমীয়া জাতিৰ দম আছে ইয়াত ভাষাক লৈ পেলাই ষড়যন্ত্ৰ অসমীয়া জাতিক লৈ ষড়যন্ত্ৰ কৰা এতিয়াৰ পৰা অসমীয়া যুৱ মঞ্চে চাই নাথাকে যদি সংঘৰ্ষ কৰিব মন আছে সংঘৰ্ষ হ'ব আমি ইয়াৰ পৰা স্পষ্ট কথা কৈছোঁ এই বঙালী সংগঠন দুটাই যে আমাৰ অসমীয়া ভাষাক মুহাৰি অসমীয়া জাতিক আৰু অসমীয়া ভাষাক অপমান কৰিছে আমি অসমীয়া যুৱ মঞ্চে তীব্ৰ ভাষাৰে গৰিহণা দিছোঁ আৰু বঙালীক কৈছোঁ তহঁতৰ দম আছে যদি তহঁতি বাংলাদেশৰ বাহিৰা তহঁতৰ পূজা মূৰ্তি ভাঙিলে দুৰ্গা মূৰ্তি ভাঙিলে বাংলাদেশী মিয়াই তহঁতি বাংলাদেশী মিয়াৰ লগত লাগিবলৈ কেলে সাহস নহ'ল সেইদিনা কলিকাতাত তহঁতক বম দি মূৰ্তি এটা অহাৰ পাছত বম দিছে মিয়াই কাটিছে কেলে মিয়াৰ লগত লাগিবলৈ সাহস নাই তহঁতি অসমতে থাকি অসমীয়া ভাষাৰ বিৰুদ্ধে ষড়যন্ত্ৰ 60 চনৰ পৰা কৰি আছ আৰু অসমীয়া উগ্ৰ জাতীয়তাবাদ নচলিব বুলি কৈছ আমি স্পষ্টকৈ কৈছোঁ অসমত উগ্ৰ জাতীয়তাবাদ চলিব এতিয়াৰ পৰা আৰু অসমত অসমীয়া ভাষা ক'বই লাগিব আৰু অসমীয়া ৰাজত্ব ইয়াত হ'বই লাগিব আৰু যোনে অসমীয়া ভাষা নকয় অসমীয়া জাতিক মানে সন্মান নকৰে অসমত থাকিলে অনা অসমীয়া বঙালী অসমীয়া অসমীয়াৰ ভৰিৰ তলত থাকিব লাগিব আৰু আৰু অসমীয়া অসমত থাকি যে অসমীয়া ভাষা নকয় আমি সেই বঙালীৰ অসমীয়া ভাষাক সন্মান নকৰা বঙালীৰ অসমীয়া ভাষাক নকৰা ভাষা নকৰা অনা অসমীয়াৰ জিভা কাটি দিম বুলি ইয়াৰ পৰাই স্পষ্ট ভাষাৰে কৈ দিছোঁ আৰু অসমৰ মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মা ডাঙৰীয়াক স্পষ্টকৈ কৈছোঁ আপুনি যি অসমীয়া ভাষাক অপমান কৰি আছে অসমীয়া জাতিক অপমান কৰি আছে বঙালী সংগঠনবিলাকে আপুনি নিষিদ্ধ কৰক আৰু তেওঁলোকক গ্ৰেপ্তাৰ কৰি জেলত সোমোৱাওক।